গুড মৰ্ণিং বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আৰু আজি গৈ আছোঁ মই দুটামান ইনষ্টাগ্ৰাম ৰীল আৰু ইউটিউব শ্বৰ্টছ ভিডিঅ' শ্বুট কৰিবলৈ। তো লগৰ দুটামান ৰখি আছে, যাওঁ ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বাকী কি কি হয় বিহাইণ্ড দি চিন গোটেইখিনি দেখাই আছোঁ আপোনালোকক। সাংঘাতিক ঠাণ্ডা লাগিছে মোৰ, আৰু কালি ডিব্ৰুগড় টেম্পাৰেচাৰ 8 ডিগ্ৰীলৈকে গুচি গৈছে। পূৰা হাই পাই গ'লে আৰু মোৰ লগত আজি সৌৰভ যাব। সৌৰভ মানে এটা সৌৰভ ফটো দেখি আছে আপোনালোকে, আৰু এইটো সৌৰভ নতুন পোৱালী সৌৰভ। এইটো আৰু তোমাৰ নাম ৰিতেশ। আচ্ছা, আমি গৈ আছোঁ এতিয়া, আৰু লেটছ গেট ষ্টাৰ্ট দ্য ভিডিঅ'। এই বাঁহবাৰীৰ আচলতে গোটেই ডিব্ৰুগড় সবতছে বেছি স্পীড ব্ৰেকাৰ থকা ৰাস্তা নেকি? বেলেগ স্পীড ব্ৰেকাৰ, ইটোৰ পিছত সিটো, সিটোৰ পিছত ইমান স্পীড ব্ৰেকাৰ কেলৈ দিব লাগে বাৰু? এনিৱে মই এতিয়া ৰীল বনাব গৈ আছোঁ, সেই তেনেকুৱা টাইপ ৰীল নবনাওঁ আকৌ, লাগে মই না যাম যাম তেনেকুৱা টাইপ নহয় মানে, চব বেলেগ ধৰণৰ। একদম ৰাতিপুৱাই দিব পাৰে, চব্জি পথাৰ খুঁঠাই গ'লে শীৰ্ষক তোমাৰ ৰাতিপুৱাই এইটো শান্তিপাৰা চব্জি মাৰ্কেট। আমাৰ বহুত লোকেল চব্জি পালে কিন্তু কি হ'ব, দাম আজিকালি চবৰে সমান, জুই চাই দাম চব। ৰাতিপুৱাই মাথাটো বেয়া হৈ গৈছে, পেট্ৰল ভৰাব আহিলোঁ, ইয়াত অনলাইন পে'মেণ্ট নাই, মোৰ ওচৰত কাৰ্ড চাৰ্ড একো নাই, জাষ্ট ফোনপে' গুগল পে' আছে, কিন্তু কাম নকৰে। ৰাতিপুৱাই জেলিছোঁ মানে, আৰু আমলাপতি দিয়াত ৰখি আছোঁ এতিয়া। আমি লোকেশ্যন পাই গৈছোঁ এতিয়া, দেখাই আছো লোকেশ্যনটো। ক'ত আহিছো যে ক'ত গ'ল সৌৰভ, ক'ত গ'ল? এইটো লোকেশ্যন, কিবা হৰৰ মুভি শ্বুট কৰিবলৈ অহা লেখিয়া লাগিছে ন সৌৰভ, কিবা হৰৰ মুভি শ্বুট কৰিবলৈ অহা লেখিয়া লাগিছে। ঘৰটো কাৰ হয়? এই ৰাতি সঁচাকৈ ভুল ওলাব ন। আৰু ইনষ্টাগ্ৰামৰ ৰীল এতিয়া এষ্টেটিক ট্ৰেণ্ডত চলি আছে, মই এষ্টেটিক ৰীল কেইটামানে শ্বুট কৰিম বুলি ভাবিছোঁ, আৰু ভিডিঅ'টোতে মই দেখাই দিম, আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো। চাওক এইকেইটা শ্বুট কৰি আছে, ৰীল বনোৱা ইমান ইজি নহয় কিন্তু, কষ্ট আছে বনাবলৈ। কি কি কৰি আছো মই নিজে বুজিয়ে পোৱা নাই মানে, জিন্দগী আৰু কি কৰিব পৰাব মানে। শ্বুট কৰি হৈ গ'ল, যাওঁ এতিয়া এডিটিং কৰি আপোনালোকক দেখাই আছোঁ, তাৰপিছত কেনেকুৱা হৈছে জনাব। আৰু ইয়াত অলপ ফটো ক্লিক কৰিলোঁ, আৰু ইনষ্টাগ্ৰামৰ আইডিটো মই ডেছক্ৰিপশ্যনত দি দিম, যদি চাব বিচাৰিছে তাত গৈ ইনষ্টাগ্ৰামত চাব পাৰে। এডিট চেডিট কৰি মেলি হৈ গ'ল, আৰু ভিডিঅ'টো যদি অকণমান
ভাল লাগিলে আজি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো সাবস্ক্রাইব কৰি দিব, আৰু বাকী এটা অকণমান পাৰ্ট মই এইটো ভিডিঅ'তে লগাই দিম। আৰু আজিলে ইমানেই আছিলে, আকৌ লগ পাম নতুন এটা ভিডিঅ'ত। বাই বাই, টেক কেয়াৰ, কিপ স্মাইলিং।